स्वागतम जानाइछो न्यूज 18र विशेष अनुष्ठान हेपाहर बहागले। आमी बर्तमान आजि उपस्थित आसो नगाव जिला रहार खरागाव अंचलत। एई रहार खरागाव रूपज्योति बिहुआ दलर एक सुनाम आछे। आमी बर्तमान आजि आहि उपस्थित आसो रूपज्योति बिहुआ दलर आखरास्थलित, जिहेतु बिहु उपलक्षे रूपज्योति बिहुआ दले इतिमध्ये तेलोगर आखरार पूर्ण प्रस्तुति चलाइछे। विभिन्न मंचत तेलोगे अहोमर लगते भारतर विभिन्न मंचत विभिन्न समय तेलोगे अनुष्ठान परिवेशन करि आइछे। विगत बर्षत करोना महामारीर बाबे जदिउ नोवारिले, एबार तेलोगे पुनर प्रस्तुति अब्याहत राखिछे। आमी बर्तमान एई तेलोगर जि आखरा আখরাস্থলীত উপস্থিত আছো। বাপুজী মাহুর রঙালী বিহুতে কাটলি বলে হাজু রাজ্যবাসী, প্রতিজন অসমীয়া এতিয়া ব্যস্ত রঙালী বিহুতে। চারিওফালে রঙালী কাজরার ব্যাপক প্রস্তুতি। সমান্তরালকৈ রহাতো চলিছে রঙালী বিহুর ব্যাপক প্রস্তুতি। মঞ্চ কপাবলৈ সাজু হৈছে বিহুৱা নাচনীসকল। অসমৰ বিভিন্ন মঞ্চত বিহু নাচ পৰিৱেশনৰ বাবে সাজু হৈ উঠিছে ৰহাৰ খৰাগাঁৱৰ ৰূপজ্যোতি বিহুৱা দল। অঞ্চলৰ ডেকা গাভৰুৱে গঠিত ৰূপজ্যোতি বিহুৱা দলে পূৰ্বৰ দৰে এইবাৰো বিহু মঞ্চ কপাবলৈ নৃত্য চলাইছে বিহুৰ আখৰা। ঢোল পেপাৰ মাতত মুখৰিত হৈছে আকাশ কটা। এনেদৰে মুকলি আকাশৰ তলত চলাইছে বিহু আখৰা। যোৱা বছৰ কোভিড মহামাৰীৰ বাবে ম্লান পৰিছে ৰঙালী, কিন্তু এইবাৰ কোভিডৰ প্ৰভাৱৰ মাজতেই সীমিতভাৱেই বিহু পালন কৰাৰ উদ্দেশ্যেৰে উৎসাহেৰে ওলাই আহিছে ডেকা গাভৰুসকল আৰু নিতৌ ব্যস্ত হৈ পৰিছে বিহুৰ আখৰাত। বিহুৱা দলৰ বিহুৱাসকলৰ প্ৰায় সংখ্যকেই চৰকাৰী চাকৰিৰ লগতে ব্যৱসায়ৰ লগত জড়িত। তাৰ মাজতেই তেওঁলোকে সময় উলিয়াই বাপতি সাহোন ৰঙালী বিহুৰ অনুষ্ঠান পৰিৱেশনৰ বাবে সাজু হৈছে। মুঠতে ৰহাটো সৰ্বত্ৰ এতিয়া বিহু বিহু লগা পৰিৱেশ। সকলোৱে হেঁপাহেৰে ৰৈ আছে ৰঙালী কাটৰিবলৈ। আৰু এজন ব্যক্তি আছে যিজন ব্যক্তিৰ চেষ্টাতে বিগত দহ বছৰ ধৰি এই যি ৰূপজ্যোতি বিহুৱা দল, সেই বিহুৱা দলে অসমৰ বিভিন্ন মঞ্চত বিহু নৃত্য পৰিৱেশন কৰি সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। মই সেইজন ব্যক্তিৰ লগত কথা পাতিব বিচাৰিম। তেখেতক আমাৰ দৰ্শকসকলক চিনাকি কৰিব বিচাৰিম। প্ৰথমে আপোনাক বিহুৰ শুভেচ্ছা জনাওঁ। লগতে সমূহ অসমবাসী ৰাইজলৈ ৰূপজ্যোতি বিহু দলত অসমৰ আগত চাই থকা ৰঙালী বিহুক শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু আমি অসমৰ বিভিন্ন প্ৰান্তত বিহু প্ৰদৰ্শন কৰিবলৈ সাজু হৈছোঁ। গতিকে এইখিনিতে আপোনালোকে আমাক আশীৰ্বাদ কৰিব আৰু আমাক আগুৱাই যোৱাত যাতে আপোনালোকে সহায় কৰিব। Thank you.
লগত আৰু এগৰাকী এই ৰূপজ্যোতি বিহুৱা দলৰ পুৰণি সদস্য আছে যিগৰাকী বিহু দলৰ পেপা বাদক মই তেওঁৰ লগত এপাক কথা পাতিব বিচাৰিম যিহেতু তেওঁলোকে এইবাৰ ক'ত ক'ত তেওঁলোকৰ অনুষ্ঠান পৰিৱেশন কৰিব আৰু বা অনুষ্ঠানত তেওঁলোকৰ কি কি আছে সেই বিষয়ে আমি জানিব বিচাৰিম আচলতে প্ৰথমে আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাওঁ এইবাৰ আপোনালোকৰ আচলতে বিহু যি অনুষ্ঠান পৰিৱেশন কৰিবলৈ আছে ক'ত ক'ত পৰিৱেশন কৰা আচলতে ভাবিছে এবাৰ আচলতে ক'ত ক'ত পৰিৱেশন মানে আমি কি হৈছে আমি বৰ্তমানে প্ৰতিযোগিতা বিহুটো কৰা নাই আমি যিটো আমন্ত্ৰণমূলক যিটো মানে প্ৰদৰ্শনীমূলক এই বিহুটোহে কৰিব বিচাৰিছোঁ মানে এই বিহুটো কৰাটো মানে মেইন উদ্দেশ্য হৈছে কি আজিকালি বহু ঠাইৰে বিহুবোৰ দেৰিকৈ পলম হয় গতিকে আজিকালি প্ৰায়বোৰ কমিটিয়ে কি কৰিছে কিছুমান দলক আমন্ত্ৰণ কৰে সেই আমন্ত্ৰণ দলবোৰৰ দ্বাৰা তেওঁলোকে বিহু প্ৰদৰ্শন কৰে আৰু এটা নিৰ্দিষ্ট সময়ত কৰে আৰু গতিকে গোটেই দৰ্শকে দেখিবলৈ পায় গতিকে আমি যিহেতু প্ৰায়বোৰ সদস্য আমাৰ কৰ্মব্যস্ততা গতিকে কৰ্মব্যস্ততাৰ বাবে আমি গোটেই ৰাতি বিহু মাৰি থাকিব নোৱাৰোঁ গতিকে আমি অসমৰ মানে নগাঁও জিলাৰ বিভিন্ন প্ৰান্তত আমি বিহু পৰিৱেশনৰ বাবে অলৰেডি বিভিন্ন মঞ্চৰ কমিটিৰ লগত আমি অলৰেডি চুক্তিবদ্ধ হৈছোঁ বৰ্তমান নাচনী সেই নাচনীসকলো ইতিমধ্যে ইয়াতে উপস্থিত আছে আমি তেওঁলোকৰ লগতো এবাৰ কথা পাতিম প্ৰথমে বিহু শুভেচ্ছা আছিলোঁ যিহেতু উদযাপন কৰিব পৰা নাছিল সীমিতভাৱে বিহু উদযাপন হ'ব বহুত ভাল লাগিছে যোৱাবাৰ যেনেকৈ আমি প্ৰগ্ৰাম কৰিব নাপালোঁ এইবাৰ কৰিব পাৰি খুবেই বহুত ভাল লাগিছে আমি সকলোবোৰ বিহুলৈ সাজু হৈছোঁ আপোনালোকেও আমাক যদি ৰূপজ্যোতি বিহুটোক যদি আপোনালোকৰ মঞ্চত পাব বিচাৰে আমাৰ লগত যোগাযোগ ভাস্কৰ শইকীয়া ৰিপৰ্ট নিউজ ইন অসম নৰ্থ ইষ্ট সৰাগাঁও অঞ্চলত এই সৰাগাঁও অঞ্চলত যি ৰূপজ্যোতি বিহুৱা দলৰ আখৰা সেই আখৰাস্থলীত আমি উপস্থিত আছিলোঁ ইতিমধ্যে দৰ্শকসকলে তেওঁলোকৰ আখৰা দেখিলে তেওঁলোকে পূৰ্ণ প্ৰস্তুতি চলাইছে এইবাৰ তেওঁলোকে বিভিন্ন বিহু মঞ্চত তেওঁলোকৰ বিহু নৃত্য পৰিৱেশন কৰিবৰ কাৰণে তেওঁলোকে অসমৰ লগতে ভাৰতৰ বিভিন্ন মঞ্চতো বিহু নাচ পৰিৱেশন কৰি সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে আৰু সকলোতকৈ ডাঙৰ কথাটো হৈছে তেওঁলোকৰ যিসকল বিহুৱা সকলোৱে প্ৰত্যেকেই হয়তো কোনোবা চৰকাৰী চাকৰিৰ লগত কোনোবা ব্যৱসায়ীৰ লগত জড়িত তাৰ মাজতে তেওঁলোকে প্ৰত্যেকেই সময় উলিয়াই এনেদৰে বিহু আখৰাত ব্যস্ত হৈ পৰিছে আচলতে প্ৰত্যেক বছৰে তেওঁলোকে এই বিহুৰ অনুষ্ঠানত অসমৰ লগতে ভাৰতৰ বিভিন্ন স্থানত তেওঁলোকে অনুষ্ঠান পৰিৱেশন কৰি আহিছে এইবাৰো আশা কৰিছোঁ তেওঁলোকৰ অনুষ্ঠান যি অনুষ্ঠান তেওঁলোকে সেই অনুষ্ঠান পৰিৱেশন কৰি গৌৰৱ কঢ়িয়াই আনক সেয়াই আমি আশা কৰিছোঁ মানে জানেনে মাইথন ষ্ট্ৰং মানে মাইথন নিৰ্মাণৰ মানদণ্ড হেপাহৰ ৰঙালী বিহু সমাগত মাজত মাত্ৰ কেইটামান দিন আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ নাজিৰা মলাগাঁও আৰু জয় খামদাং মলাগাঁৱৰ ৰাইজৰ উদ্যোগত আৰু শিৱসাগৰ জিলা বিহু সুৰক্ষা সমিতিৰ উদ্যোগত ইয়াত বিহু কৰ্মশালা আয়োজন কৰা হৈছে আৰু ইতিমধ্যে দেখা গৈছে যে মলাগাঁৱৰ জীয়ৰী বোৱাৰী শিশু কিশোৰ সকলো আহিছে ওলাই আহিছে বিহু শিকিবলৈ আৰু এই কৰ্মশালাৰ ওপৰত অসমৰ নৰ্থইষ্টৰ এক বিশেষ প্ৰতিবেদন হেপাহৰ ৰঙালী বিহুক আদৰিবলৈ সাজু হৈছে ৰাজ্যবাসী ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বাপতি হাঁহোন ৰঙালীক আদৰাৰ ব্যাপক প্ৰস্তুতি ৰাজ্যৰ ভিন্ন
বিভিন্ন প্রান্তত রঙালী বিহুর প্রাক্ষণত দেখা গৈছে বিহু নাচ আর ঢোল বাদনের কর্মশালা। শিবসাগর জেলার নাজিরার জয়খামদাং মলা গাঁত চলিছে বিহুর কর্মশালা। জয় খামদাং মলাগাঁও মধ্য ইংরাজী বিদ্যালয়ের প্রাঙ্গণত বিহু সুরক্ষা সমিতি অসমৰ, শিবসাগর জেলা সমিতি আর জয় খামদাং মলাগাঁওর রাইজর উদ্যোগত বাপতি হাহন রঙালী বিহুর আগমনের প্রাক্ষণত অনুষ্ঠিত হয়েছে বিহু কর্মশালা। বিহু সুরক্ষা সমিতি, শিবসাগর জেলা সমিতি আর জয় খামদাং মলাগাঁওর রাইজর উদ্যোগত আয়োজন করা 15 দিনিয়া বিহু কর্মশালালে আহিছে গাঁৱৰ সকলো জীয়রী বুয়ারী আর শিশু কিশোর। আর মানে বর্তমান উপস্থিত আছো জয় খামদাং মধ্য ইংরাজী বিদ্যালয়ের প্রাঙ্গণত। আর দেখা গেছে যে সকলো জীয়রী বুয়ারী সকলো ওলাই আহিছে। আর আমি প্রথমে গাঁৱৰ যিসকলৰ উদ্যোগত আসলে এই কর্মশালা আয়োজন হয়েছে তেওঁলোকৰ পৰা আমি জানিম কি কব আপনাদের যে কর্মশালা আয়োজন করেছে। হ্যাঁ নমস্কার, আর সাংবাদিক সকলে আমি ধন্যবাদ জ্ঞাপন করছি। প্রথমতে সেয়া হয়েছে জখামদাং মলাগাঁও মধ্য ইংরাজী বিদ্যালয় আর গোটেই অঞ্চলটি আসলে জখামদাং মলাগাঁও বলে জানা যায়। আমি ইয়াত বিহুখানি পতার একটা উদ্দেশ্য হয়েছে। আমি দেখেছি যাওয়া দুটা বছর এটা আমার মানে আমার আই বসুমতী মানে অসুখ হয়েছে, গতি আমি বিহুতে আঁতরি আসিল। এটা যেহেতু যদিও আছে আমি পুনৰ মানে বিহুর যে কৃষ্টি তার যেহেতু আমার হিয়া মুঠু বিহু বলে পেলে জাতি কুলিয়ে মতার লগে আমার হিয়াবিলাক দলটুক হেন্ডলটুক করে, সেইকারণে আমি ভাবিল এবার আমি সকলে উমহিতভাবে বিহু এখানে পাতো। আর সেই চর্চা করে থাকতেই আমি আমার যেহেতু আমার এটা সংগঠন জানাই কি সংগঠন আপনার নিশ্চয় গম পাইছি, আমি মানে বিহু সুরক্ষা সমিতি শিবসাগর জেলা সমিতির আমার বিষয় গগুহার পাইছিলাম। আমার কথা বতরা পাতি আমি মানে কথা সিদ্ধান্ত করি যে আমি যুগ্মভাবে এই মলাগাঁও শহর এখন বিহু পতা ভাল। গাঁৱৰ জীয়ৰী বোৱাৰী কিশোৰ কিশোৰীৰ লগতে কণ কণ মইনাময়ী সকলেও প্ৰশিক্ষণ লৈছে এই বিহু কৰ্মশালাত। বিহু সুৰক্ষা সমিতিৰ তত্বাৱধানত অভিজ্ঞ প্ৰশিক্ষকে হুঁচৰি আৰু জেংবাং প্ৰশিক্ষণ প্ৰদান কৰিছে। কণ কণ ছোৱালীৰ পৰা বয়োজ্যেষ্ঠ মহিলালৈকে ভাগ লৈছে জেং বিহুৰ আখৰাত। গাঁৱৰ মহিলা যুৱতী কিশোৰী সকলো ব্যস্ত হৈ পৰিছে। মুঠতে নাজিৰাৰ মলাগাঁৱত এতিয়া এক উখল মাখল পৰিৱেশ, কাৰো আহৰি নাই।
উদ্যোক্তাসকলেও এইবাৰ গাঁৱৰ পৰা হেৰাই যাব ধৰা জেং বিহুক অধিক গুৰুত্ব প্ৰদান কৰিছে। বিগত বর্ষ করোনা মহামারীর অসমবাসী পালন করব নয়ে রঙালী বিহু, সেয়ে এবার দুগুণ উৎসাহে পালন করেছে হেঁপাহ রঙালী বিহু পালন করবলে প্রস্তুত হয়েছে। আর মানে বর্তমান উপস্থিত আছো মলাগাঁওত, আর মলাগাঁওয়ের জিয়রী পুয়ারি সকল ওলাই আছে বিহু কর্মশালায় অংশগ্রহণ করেছে। আর এইবার এই বিহু কর্মশালা যখন জেং বিহু আসলে অধিক গুরুত্ব প্রদান করেছে, আর ইয়ার উদ্যোক্তা সকল আছে আমি তো লোকের পরে জানি, যেহেতু এবার জেং বিহুক অধিক গুরুত্ব প্রদান করা হয়েছে কি ভাবে? হয় হয়, প্রথমতে আমি শিবসাগর জেলা বিহু সুরক্ষা সমিতি আর জখমদা মলাগাঁও বিহু সুরক্ষা সমিতির উদ্যোগত আমি বহাগর 1 তারিখে মুক্তি বিহু আয়োজন করেছো। যাতে দেখি আপনাদের কনকাল লড়া ছাড়ির জিয়রী বুয়ারি সকল সমবেত হয়েছে, ইতিমধ্যে আখড়া চলি আছে। কিন্তু এইবার বিহুত আমি যেহেতু মহিলা সকলের যে জেং বিহু, এই জেং বিহুত আমি প্রায় হারাই যাওয়া উপক্রম হয়েছে, সেইটো কারণে আমি গাঁওখানত এই মহিলাসল জিয়রী বুয়ারির সর সর ছালী সকল জেং বিহুত অল্প বেশি গুরুত্ব দিয়ে আছো আমি, যাতে এই জেং বিহু পরম্পরাটা যাতে আমি ধরে রাখব পো। আসলে শিশুর পরা সকল লোক ওলাই আছে, জিয়রী বুয়ারি সকল ওলাই আছে, আসলে অতি প্রজন্ম নবপ্রজন্মক বিহুর যে শিক্ষা বিহুর শিক্ষা দিয়েছে, আসলে বিহু সংস্কৃতি রূপত কেন বিহু করব লাগে সেই বিষয়ে অবগত করেছে। আর এগুলো জ্যেষ্ঠ বিহুটি আছে আমি তোর জানি কি হবে, যেহেতু জেং বিহু অনেক গুরুত্ব প্রদান করেছে আপনাদের। আমি এবছর মানে যাওয়া বছর আমার বিহু মাঘর বিহু হোক বা বহাগ বিহু আমি একোৱে নাপালো, এইবছৰ বহাগ বিহুটো পাই আমি বহুত আনন্দিত হৈছো। আৰু বহাগ বিহুটো আমি ইমান সুন্দৰকে এবাৰ পালন কৰিম বুলি ভাবিছো। আমাৰ কিশোৰী আৰু আমাৰ জীয়ৰী বোৱাৰী সকলো লগ লাগি আমি এবাৰ ভালকে বিহু উদযাপন কৰিম বুলি ভাবিছো। নাজিৰাৰ পৰা নবল কোৱা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ¶¶